ক'ৰবাত ৰাইজে চৰকাৰৰ পৰা দলং বিচাৰে, ক'ৰবাত ৰাইজে নিজেই দলং বনাই লয়। এইখন দলঙো ৰাইজে নিজেই বনাই লৈছে, কিন্তু এইখন দলঙৰ বিশেষত্ব হ'ল দলঙেৰে পাৰ হ'লেই ৰাইজে দিব লাগে টোল টেক্স। পাৰ হোৱাৰ লগে লগে এজন মানুহৰ প্ৰতি 5 টকাকৈ দিব লাগে, আৰু বাইক যদি পাৰ কৰে 20 টকা, 25 টকা হৈ আছে। কাৰণ এবাৰ পাৰ হোৱা যদি 25 টকা দিব লগা হয় কোন চা বিনামূলীয়া হৈ আছে, কাৰণ ষ্টুডেণ্টো দিব লাগে। এই একে অৱস্থা, কাৰণ চৰকাৰে অনুৰোধ জনাওঁ যে আপোনালোকে অলপ চাওক। তেতিয়াতো আৰু নাও দি যাব লাগে, তেতিয়াতো বহুত অসুবিধা হয়, নাও ডুবুং ডুবুং কেতিয়াবা হৈ যায়, আৰু কেতিয়াবা ছাত্ৰ ছাত্ৰীবিলাকে পানীত পৰি যায়, সেনেকুৱা আমাৰ কষ্টও হৈ আছে। গতিকে মই এইখিনি চৰকাৰক অনুৰোধ কৰিব খোজোঁ যে অতি সোনকালে পাৰপক্ষত এই দলংখিনি বনাই দিলে বেছি ভাল হ'ব। গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ এক দৃশ্য, কৃষ্ণাই নৈৰ মাজেৰে জিৰা তৰেং থোপ অঞ্চলৰ লোকে দেশে স্বাধীনতা লাভৰ পিছৰে পৰা আজিলৈ বাঁহৰ দলং আৰু টুলুঙা নাৱৰে এনেদৰে যাতায়ত কৰি জীৱন নিৰ্বাহ কৰি আছে। বিদ্যালয়ত যোৱা ছাত্ৰ ছাত্ৰীসকলেও দলং পাৰ হোৱাৰ বাবদ প্ৰতিদিনে দিব লাগে 10 টকা। অঞ্চলটোৰ পৰিৱেশ দেখিলে এনে লাগে যেন বিজেপি চৰকাৰৰ পৰিৱৰ্তন আৰু উন্নয়নৰ বতাহ যাকে স্পৰ্শ কৰিব নোৱাৰিলে সীমান্তৱৰ্তী জিৰা আৰু তৰেংথোপ অঞ্চলক। হাজোৰ পৰা ধীৰাজ দাস, দুধনৈৰ পৰা অৰুণ নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাইজে চৰকাৰৰ পৰা দলং বিচাৰে, ক'ৰবাত ৰাইজে নিজেই দলং বনাই লয়। এইখন দলঙো ৰাইজে নিজেই বনাই লৈছে, কিন্তু এইখন দলঙৰ বিশেষত্ব হ'ল দলঙেৰে পাৰ হ'লেই ৰাইজে দিব লাগে টোল টেক্স। পাৰ হোৱাৰ লগে লগে এজন মানুহৰ প্ৰতি 5 টকাকৈ দিব লাগে, আৰু বাইক যদি পাৰ কৰে 20 টকা, 25 টকা হৈ আছে। কাৰণ এবাৰ পাৰ হোৱা যদি 25 টকা দিব লগা হয় কোন চা বিনামূলীয়া হৈ আছে, কাৰণ ষ্টুডেণ্টো দিব লাগে। এই একে অৱস্থা, কাৰণ চৰকাৰে অনুৰোধ জনাওঁ যে আপোনালোকে অলপ চাওক। তেতিয়াতো আৰু নাও দি যাব লাগে, তেতিয়াতো বহুত অসুবিধা হয়, নাও ডুবুং ডুবুং কেতিয়াবা হৈ যায়, আৰু কেতিয়াবা ছাত্ৰ ছাত্ৰীবিলাকে পানীত পৰি যায়, সেনেকুৱা আমাৰ কষ্টও হৈ আছে। গতিকে মই এইখিনি চৰকাৰক অনুৰোধ কৰিব খোজোঁ যে অতি সোনকালে পাৰপক্ষত এই দলংখিনি বনাই দিলে বেছি ভাল হ'ব। গোৱালপাৰা জিলাৰ অসম মেঘালয় সীমান্তৰ এক দৃশ্য, কৃষ্ণাই নৈৰ মাজেৰে জিৰা তৰেং থোপ অঞ্চলৰ লোকে দেশে স্বাধীনতা লাভৰ পিছৰে পৰা আজিলৈ বাঁহৰ দলং আৰু টুলুঙা নাৱৰে এনেদৰে যাতায়ত কৰি জীৱন নিৰ্বাহ কৰি আছে। বিদ্যালয়ত যোৱা ছাত্ৰ ছাত্ৰীসকলেও দলং পাৰ হোৱাৰ বাবদ প্ৰতিদিনে দিব লাগে 10 টকা। অঞ্চলটোৰ পৰিৱেশ দেখিলে এনে লাগে যেন বিজেপি চৰকাৰৰ পৰিৱৰ্তন আৰু উন্নয়নৰ বতাহ যাকে স্পৰ্শ কৰিব নোৱাৰিলে সীমান্তৱৰ্তী জিৰা আৰু তৰেংথোপ অঞ্চলক। হাজোৰ পৰা ধীৰাজ দাস, দুধনৈৰ পৰা অৰুণ নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।